আমি পুনৰ অবিনাশৰ বিষয়টো সন্দৰ্ভত জনাবলৈ লৈছো যেহেতু পুৱাৰে পৰা আমি জনাই আহিছো অবিনাশৰ সন্ধানত নামি পৰিছে এছডিআৰএফ বাহিনী এছডিআৰএফ বাহিনী খংগ দিছে পিতৃয়ে দুৰ্ভগীয়া পিতৃ পুৱাৰে পৰা দেখিবলৈ পোৱা গৈছে অভিযান অব্যাহত ৰাখিছে আৰু আজিও এপাত সেন্ডেল উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে কালিৰ দিনটোত যেহেতু এপাত সেন্ডেল উদ্ধাৰ কৰিছিল আৰু তাৰ পাছত অভিযান অব্যাহত ৰাখিছে কিন্তু এই পৰ্যন্তলৈকে অবিনাশৰ কোনো সংহুত্র লাভ কৰিবলৈ সক্ষম হোৱা নাই বাহিনীয়ে আজিৰ দিনটোত আপডেট হৈছে পুনৰ আন জিপাত চেনেল আছিল সেই চেণ্ডেলপাত উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে স্নিফাৰ ডগৰ সহায়তো এছ ডি এফৰ দলে শিশুটিৰ সন্ধানত অভিযান চলাই গৈছে কিন্তু ঘটনা সংঘটিত হোৱাৰ 36 ঘণ্টা অতিক্ৰম হোৱাৰ পাছতো কেৱল এপাত দুপাত চেণ্ডেল উদ্ধাৰ হৈছে আৰু ৰাইজে ক'বলৈ বিচাৰিছে যে অবিনাশ হয়তো নলাইদ্বীপ মিলনপুৰ পাবগে পাৰে বা ইফালে জনাইছে যে ভৰলুত পৰাৰো সম্ভাৱনা আছে কিন্তু এতিয়াও আশাবাদী হৈ ৰৈছে অবিনাশৰ পিতৃ পিতৃয়ে কেৱল এটা কথাই কৈছে ভৰলুত পৰিব নোৱাৰে মই ৰৈ আছোঁ মোৰ পুত্ৰ ঘূৰি আহিব